नमस्कार स्वागत प्राइम शो आरम्भणि एक ब्रेकिंग न्यूज काबुल विमानबंदर बाहिरत आन एटा बोमा विस्फोरण खबर आहिसे पुनर रक्तक्त हो पड़िछे काबुल विमानबंदर रकेट स्ट्राइक हुइछे बुली जानिब परा गइछे रकेट आक्रमणत निहत हुइछे सूत्र अनुसरी दुजन कोइ व्यक्ति आहत हुइछे आन तीनजन लोक आरु एई मुहूर्ततेइ घरटुर आखे पाखे गुटे एक हाहाकारमय अवस्थाय विराज करिछे काबुल विमानबंदर समीपते रकेट आक्रमण घटिछे मात्र तीनिटा दिन पूर्वे तात काबुल विमानबंदर जी आत्मघाती बोमा विस्फोरण घटना घटी तक प्राय 200 लोके प्राण आहुति दीबलगिया प्राण हेरुवाइछिल इस्लामिक स्टेटे तात आक्रमणर सेई आत्मघाती बोमा विस्फोरण दायित्व स्वीकार करि लैछिल आरु एई मुहूर्त ब्रेकिंग निूज एई जी दृश्य देखुवाइछो एतियालैके एई घटनार कोनो संगठने दायित्व लोवा नाइ किन्तु सन्देह करा हैछे एई घटनाटो होयतो आईएसर हात थाकिब पारे आईएसआईएस केर हात होयतो थाकिब पारे आरु एटा घरत आघात करिछिल रकेटटो एई मुहूर्त दृश्य देखुवाइछो पुनर जनाम जे तीनी दिन पूर्वे काबुल विमानबंदर आत्मघाती विस्फोरण निहत हुई 13 मार्किन सेना आहत हुई प्राय 170 जनरो अधिक लोक प्राय 200 लोक निहत हुई आहत हुई आन बहु कई लोक और जी घटनार दायित्व स्वीकार कर इस्लामिक स्टेटे इस्लामिक स्टेट के और पुनः रक्तक्त हो पड़े काबुल जीधरण सूत्र अमेरिका हक विभिन्न चोरांगचुआ तथ्य यह सन्देह कर विमानबंदर आशे पाशे विस्फोरण घटना घटव पे तारे जेन सन्देह सन्देह बाहि आशंकें जन सत्य प्रमाणित कर मुहूर्त दृश्य देखाई तक आको एट बोमा विस्फोरण घटी से काबुल एयरपोर्ट इतना हजार हजार शह लोक तक भीड़े तालिबानर शासन बाचिबले आन ठाईल ढापुली मिल आन देश में ढापुली मिल विचार जीतु देश आन देश एकम्र जी माध्यम सैसे काबुल विमानबंदर हामिद करजाई विमानबंदर कितु एयरपोर्टर बाहर यह घटना एयरपोर्टर बाहर जी शेहतिया भयंकर आत्मघाती बोमा विस्फोरण जार दायित्व इस्लामिक स्टेटे लैसी सही घटनार पीछते प्राय 200 लोक प्राण हेरबलगिया तार भर 13 यूएसर तक यूएस आर्मिर लोक आल और यह मुहूर्त दृश्य देखाई समग्र अंचल तो धुआं आमरी धरी एट घर रकेटे आघात सानी रकेट स्ट्राइक होता घर ऊपर आम जानवर मते शेहतिया खबर मते दुगिए प्राण हेरुवाइछे और तीनगढ़ लोक आहत एक बारे प्रारम्भिक खबर इतको अधिक मृतक संख्या बढ़े आघत आहत हुआ आघातप्राप्त हुआ लोकर संख्या बढ़े मुठर ऊपर सम्पूर्ण अचलवस्था इतना तालिबाने दखल कर अफगानिस्तान यह सको घटनार शेहतिया खबर आम जानक पर्यक्रमे कि राज्य प्रेक्षापट लो गोवालपार घटना गोवालपारत एफाले एफाले डकायत आरक्षी एनकाउंटर दूटको डकायत निहत कि गोटे जी घटना आसलते घटिल घटना एक बारे जेन बलिउड सिनेमार कायदार घटिल आगे आगे डकायतर गाड़ी पीछे पीछे आरक्षर गाड़ी एट समय आए डकायत गुलीबलगिया हल क्यों जैसा गाड़ी वाहन डकायते चलाय डकायतर दल तो थका वाहन आए रखा बारम्बार जत्न कर आग भेटी धरी आरक्षी आगछी धरी ठीक डकायतर दलटे आरक्षी लक्ष्य कर प्रथम गुली चालना आरम्भ कर तार पिछत प्रत्युत्तर दी बाध्य हल आरक्षी गुली वाहन जी वाहन डकायत आल वाहन जथेष कईटा गुली लगे एट गुली गई लगे चकत और चकत गुली लगार पिछत वाहन गति एट समय रही गति रुद्ध हो और तार पिछते चारि पाँचा जी डकायतर दल आसिल दुजने पलायन करिसे दुजनर मृत्यु घटिसे आरु शेहतियाको एजन जानिब पारिछो जे आघातप्राप्त अवस्थात चिकित्सालय चिकित्साधीन हो आछे आरक्षीर गुली लागिसे हेजन डकायतर देहत आरु पुवार भागत प्रथमे जेतिया घटना संघटित होइसिल निखा हे तेतियाय एजन डकायत आरक्षीर गुलित निहत होइसिल किन्तु तार पिछत पुवार भागत पथार परिस्थका परिथका अवस्थात एजन डकायतक मृतदेह उद्धार करिसिल स्थानीय लोकसकले कि धरणे गोटे खेदा खेदी होइसिल गोटे गोटे घटनार विवरण आगबढ़ विचारिछो एक प्रतिबेदन आगबढ़ विचारिम एई मुहूर्तत किन्तु गाड़ीखन पुनर आपोनालोकक देखुवाइ लबलै विचारिछो आरक्षीये टार्गेट करि लैछिल गाड़ीखनक आरक्षीये गुली चलाबलगिया होइसिल आरक्षीये गुली चलाबलै बाध्य होइसिल क्यनो सेखन गाड़ीत प्राय 5 डकायत आसिल अधिक थाकिब पारे होयतो 6 थाकिब पारे किन्तु दुजने इतिमध्ये पलायन करिछे आरु जे 5 डकायत आसिल बुलि आमि जानिब पारिछो तारे 5 भितर दुजनर मृत्यु घटिछे दुजने पलायन करिछे आरु एजन संकटजनक अवस्थात चिकित्साधीन होइ आछे गोटे घटनार तदन्त आरक्षीये अब्याहत राखिछे किन्तु जथेष्ट हिहरणकारी घटना कि धरणे घटिछिल 5 डकायतर दलटोक आसलते
সুইফট গাড়িখনৰ জি ডকাইটৰ দলটো গৈ আছিল হে নিখাৰ ঘটনা অন্ধকাৰ হে অন্ধকাৰৰ মাজত আৰক্ষী কি ধৰণে টার্গেট কৰি লৈছিল বা কেনে কৈ আৰক্ষী অভিযান চলাইছিল হে গাড়িখনক লক্ষ্য কৰি গাড়িখনৰ পম খেদি এক গুটেখিনি লৈ এক প্ৰতিবেদন আগবঢ়াম আকো আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীৰ গুলীত নিহত দুটা টকাইত গুলিবিদ্ধ হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন আন এটা ৱালপাৰাত মাজনিশা কেইবা ঘণ্টা ধৰি চলে আৰক্ষী ডকাইতৰ মাজত খেদা খেদি গুলীয়াগুলি চিনেমাৰ দৰে এক কাহিনী আৰক্ষীৰ গুলিৰে থকা সৰকা হোৱা এইখন বাহনৰ পৰাই আৰক্ষীলৈ গুলিয়াই পলাবলৈ চেষ্টা কৰা পাঁচজনীয়া এটা ডকাইতৰ দলৰ তিনিটা ডকাইত গুলিবিদ্ধ হয় দুটা ডকাইত নিহত হোৱাৰ লগতে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আন এটা গাড়ীৰ টায়াৰ জ্বলি স্তব্ধ হৈ পৰা বাহনখনৰ পৰাই নিশাৰ অন্ধকাৰত পলাই সাৰে আন দুটা ডকাইত ঘটনা অনুসৰি এই বাহনখনতে হাতত মাৰণাস্ত্ৰ লৈ পাঁচজনীয়া ডকাইতৰ দল এটা গোৱালপাৰাৰ লক্ষীপুৰৰ পৰা ৰংচাই হৈ আজ্ঞা অভিমুখে যাত্ৰা কৰাৰ তথ্য আগতীয়াকৈ লাভ কৰিছিল আৰক্ষীয়ে আৰক্ষীয়ে আগিয়াত গাড়ীখন ৰখাবলৈ চেষ্টা কৰিছিল যদিও ক্ষিপ্ৰ বেগেৰে দুধ নৈ অভিমুখে ৰাওনা হয় বাহনখন লগে লগে আৰক্ষীৰ দলটোৱেও পিছ লয় ডকাইতৰ দলটোক পুনৰ কৃষ্ণাই আৰক্ষীয়ে বাহনখন ৰখাব বিচাৰিছিল যদিও তাতো নোৰোৱাকৈ ক্ষিপ্ৰ গতিত আগবাঢ়ে ডকাইতৰ বাহনখন এইবাৰ দুধ নৈ সমীপত আৰক্ষীৰ গাড়ীয়ে ডকাইতৰ গাড়ীখনক আগচি ধৰি ৰখাৰ চেষ্টা কৰে যদিও ডকাইতৰ দলটোৱে আৰক্ষীৰ দলটোলৈ গুলী চালনা কৰি দুধ নৈৰ পৰা মাতিয়া হৈ মৰণৈৰ ফালে পলায়ন কৰে মৰণৈৰ ৰাজপথত বেৰিকেড বান্ধি ডকাইতৰ গাড়ীখন ৰখোৱাৰ চেষ্টা কৰে আৰক্ষীয়ে কিন্তু ডকাইতৰ দলটোৱে আৰক্ষীৰ বেৰিকেড ভাঙি গোৱালপাৰা চহৰৰ দিশে ৰাওনা হয় দুধনৈত আমি এইটো নাকা ষ্ট্ৰং নাকা আৰু দুধনৈ আৰু দুধৰাত ৰখাইছে বাট সেইটো পাৰ্টি দুধনৈ নাকাৰ এইটো ক্ৰছ কৰিছে মাটিয়া আৰু মৰণৈ ভৰা এইটো টাৰ্ণিং লৈছে তাৰপিছত মৰণৈত আমি বেৰিকেডিং লগাইছে বাট এইটো বেৰিকেডিং এইটো ভাঙিছে আৰু স্পীড আপ হৈছে এইফালে গোৱালপাৰা পৰা এইটো আহিছে গাড়ী তাৰপিছত এইটো কাৰবালা এৰিয়াত তেওঁ মানে আমাৰ পাৰ্টিৰ ওপৰত ফায়াৰিং আৰম্ভ কৰি আছে ইন ৰিটেলিয়েশ্যন আমাৰ ডি এছ পি হেড কোৱাৰ্টাৰ লেড বাই ষ্টিম ফায়াৰিং কৰি আছে তাৰপিছত তেওঁ পলাইছে মানুহ আৰু আমি গাড়ী চিজ কৰিছে আৰু লগে লগে এটা মানুহক আমি তাতে ইঞ্জুৰি পাইছে আৰু ইজ ব্ৰড ডেড ইন চিভিল হস্পিটেল তাৰপিছত আমি অলমষ্ট 1-2 hours মানে চাৰ্চ কৰি আছে এটা বিল আছে তাতে আপুনি এটা ইঞ্জুৰি মানুহ এইফালে গৈছে তাৰপিছত বিলৰ ভিতৰত এইটো টিলা এইটো এৰিয়া আছে তাত আমি ছেকেণ্ড এটা ইঞ্জুৰ্ড পাৰ্চনক এইটো পাইছোঁ তেওঁ চিভিল হস্পিটেলত এটা এডমিটেড আছে আৰু আৰ্লি মৰ্ণিং আমি ইণ্টেন্স চাৰ্চ আৰু কৰি আছে তাৰপিছত এটা এবাউট 50 meters এৰাউণ্ড পি অ' ওচৰত এইটো আৰু এটা ডেড বডি পাইছে হি ৱাজ কিল্ড বাই দ্য বুলেট ইঞ্জুৰি গোৱালপাৰা চহৰ হৈ গাড়ীখন কাৰবালা পোৱাৰ পিছত আৰক্ষীয়ে ডকাইতৰ গাড়ীখনক লক্ষ্য কৰি গুলী চালনা কৰে ডকাইতৰ দলটোৱে তীব্ৰ বেগেৰে গতি কৰে 1 নম্বৰ গোবিন্দপুৰৰ ফালে পিছে আৰক্ষীৰ গুলীত ডকাইতৰ গাড়ীৰ টায়াৰত গুলী লাগি গাড়ী অচল হৈ পৰাত গাড়ীৰ পৰা নামি আৰক্ষীলৈ ধাৰাসাৰ গুলীবৰ্ষণ কৰে ডকাইতৰ দলটোৱে আৰক্ষীয়েও গুলীৰে প্ৰত্যুত্তৰ দিয়াত ঘটনাস্থলীতে নিহত হয় এটা ডকাইত চাৰিটা ডকাইত আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে যদিও কিছু সময়ৰ পিছত ঘটনাস্থলীৰ নাতি দূৰত এটা ডকাইত গুলীবিদ্ধ অৱস্থাত ৰাইজে আটক কৰি আৰক্ষীক খবৰ দিয়ে আৰক্ষীয়ে ডকাইতটো কৰায়ত্ব কৰি গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় আনহাতে পুৱাৰ ভাগত ঘটনাস্থলীৰ সমীপতে উদ্ধাৰ হয় গুলীবিদ্ধ আন এটা ডকাইতৰ মৃতদেহ নিহত ডকাইত দুটা ৰেফাজুদ্দিন আৰু বাছেৰ আলী আহত হৈ চিকিৎসাধীন হৈ আছে ৰাছিদুল ইছলাম নামৰ ডকাইতটো আৰু এই খেদা খেদি গুলীয়াগুলীৰ মাজতে পলায়ন কৰে ইউচুফ আৰু মনোৱাৰ নামৰ আন দুটা ডকাইত গোৱালপাৰাৰ পৰা অৰূপ নাথ আৰু ৰিংকু দাস নিউজ 18 অসম নৰ্থ ইষ্ট কি ধৰণে খেদা খেদি হৈছিল সেয়া নিশা 10 বজাৰ পৰা আৰম্ভ হৈছিল এই গোটেই অভিযান এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছে আমাৰ গোৱালপাৰা সাংবাদিক ৰিংকু দাসৰ সৈতে ৰিংকু শেহতীয়া খবৰ জনাওক আৰক্ষীয়ে নতুন কিবা ক্লু পাইছে দুটা ডকাইতে পলায়ন কৰিছে আৰু যি ধৰণে গোটেই ঘটনাটো ঘটিছিল একেবাৰে যেন এখন এখন ছবিহে এখন চিনেমাহে চিনেমাৰ কায়দাৰে ডকাইতে পলায়ন কৰিছিল আৰক্ষীলৈ লক্ষ্য কৰি গুলী চলাইছিল তাৰপিছত আৰক্ষীয়ে যিধৰণে অভিযান চলালে এজনক গুলীবিদ্ধ অৱস্থাত কৰায়ত্ব কৰা হৈছে
হয় আপনি উল্লেখ করেছে যে গোয়ালপাড়া সিনেমার কায়দারে যে আরক্ষী আর যে ডকাইতর মাজত গুলিয়াগুলি সংঘটিত হয়েছে, আমি কব বিচারিছো যে যোৱাকালি প্রায় 11 বজাত গোয়ালপাড়া জেলার লক্ষ্মীপুর রং সাইডে এখন যে সুইফট ডিজায়ার বাহন AF01AM3720 নাম্বারের যে সুইফট বাহনের পাঁচজনীয়া ডকাইতর দল এটা ডকাইতির সংক্রান্ত গোয়ালপাড়া অভিমুখে আহি থাকা অবস্থাত আরক্ষীর গোপন সূত্র বংশে দি রংসাই আরক্ষী খবর লাভ করে পেলায় যে আরক্ষীর দলটোয়ে সেই বাহনখন রক্ষাবলে চেষ্টা করে যদি আরো রংসাই আরক্ষীর বাহু ফেলি পেলায় তেখেতলগে এই বাহনখন যে দুটোয় অভিমুখে গই থাকা দুটোয় ইতিমধ্যে যে দুটোয় আরক্ষী আর গোয়ালপাড়া আরক্ষী এই বাহনখন রক্ষাবলে চেষ্টা করে আর দুটোয় আরক্ষী আর গোয়ালপাড়া আরক্ষীর লগত যে ডকাইতর দলটোয়ে গুলিয়াগুলি সংঘর্ষ হয় গুলিয়ার সংঘর্ষ প্রায় গোয়ালপাড়া যে রাজ্যিক 46 নং রাজ্যিক ঘাইপথে এই সুইফট ডিজায়ারখন AF01AM3720 নাম্বার বাহনখন যে মাতিয়া হয়ে পেলায় মর্ণয় অভিমুখে আহি থাকা অবস্থাত মর্ণয় আরক্ষী বেরিকেড লগাইছিল আর এই বেরিকেড ভাঙি পেলায় গোয়ালপাড়া অভিমুখে আহিছিল আর গোয়ালপাড়া অভিমুখে আহি থাকা অবস্থাত যে গোয়ালপাড়া শহরের মাজমজিয়া যে কারবলার এই কারবলার ইতিমধ্যে আরক্ষী রবলৈ ডকাইতের দলটক আরক্ষী রবলৈ চেষ্টা করে যদিও গাড়িখন গৈ থকা অবস্থাত আরক্ষীয়ে পুনৰ গুলিবৰ্ষণ করার ফলত যে গোয়ালপাড়া শহরের যে 1 নম্বর গোবিন্দপুর এই গোবিন্দপুরের দিনে সুইফট বাহনখন গৈ থকা অবস্থাত আরক্ষীয়ে যে বাহনখন লক্ষ্য করে পেলায় যে টায়ার চকাত গুলি মারার ফলত গাড়িখন তাত রৈ যায় আর দেখিবলৈ পোৱা গৈছে যে এই পাঁচজনীয়া ডকাইতের দলটোৱে গাড়িখনৰ পৰা নামি পেলায় আরক্ষীক গুলিবর্ষণ করার পাছত যে আরক্ষীয়ে পুনৰ ডকাইতের দলটোক লৈ পেলায় গুলিবর্ষণ করার পেলায় এজন ডকাইত ঠিকাতে নিহত হব লগা হয় আর পাঁচজন ডকাইত ইতিমধ্যে পলায়ন করে কিন্তু কিছু সময় পিছত এজন ডকাইতক আরক্ষী আর যে গাঁওবাসী ইতিমধ্যে উদ্ধার করবলে সক্ষম হয় আর ডকাইতের নাম আমি কব বিচারিছো আহত হওয়া রাশিদুল হোসেনক ইতিমধ্যে আটক করে পেলায় গোয়ালপাড়া অসামরিক চিকিৎসালয়ত ইতিমধ্যে ভর্তি করা হয়েছে আর বাকি দুজনে রিঙ্কু যেহেতু পলায়ন করেছে এটা প্রশ্নটো হয়েছে নিশ্চয়কৈ সেই পলায়ন করা দুজনক বিচারি আরক্ষী অভিযান আরম্ভ করেছে আর লগতে এই ডকাইতর এই পাঁচজনীয়া দলে এনে ইয়াতকৈ আৰু বৃহৎ ডকাইতিৰ গেঙৰ সদস্য আৰু হয়তো ইয়াতকৈ বেছি হ'ব পাৰে বা এই গেঙটো আৰু বৃহৎ হ'ব পাৰে হয় গ্ৰেছিৰ ক'ব লাগে যে পাঁচজনীয়া দল মই পুনৰ ক'ব বিচাৰিছো যে নিহত হোৱা ক্ৰমে দুজন ক'বাছো কি ৰেফাজুদ্দিন আহমেদ আৰু যি বছেৰ আলী ইতিমধ্যে তেখেতলোকে যি যোৱাকালি যি আৰক্ষী আৰু যি ডকাইতৰ মাজত যি গুলিয়াগুলি সংঘটন কৰিছিল বছেৰ আলী ইতিমধ্যে ঠিকাতে নিহত হব লগা হ'ল আৰু বছেৰ আলীৰ পৰা দেখা গৈছে যে এটা পিষ্টল আৰু এজাই গুলি ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু আজি পুৱাৰ ভাগত কি ৰেফাজুদ্দিন আহমেদ নামৰ যি ডকাইতজনক যি ঘটনাস্থলী তাৰ মাত্ৰ কিছু কিলোমিটাৰ নিলগত তেখেতৰ যি মৃতদেহ উদ্ধার করবলে সক্ষম হয়েছে আর পলাতক যে ইউসুফ আলী আর যে মনোয়ার হোসেন ইতিমধ্যে পলাতক বলে জানিব পারিছো কিন্তু আরক্ষী তদন্ত অব্যাহত রাখিছে বা তেওঁলোকে আর কোট কোট তেখেতকে ডকাইতি করেছে বা গোয়ালপাড়া কি কারণত কাইলে তেখেতে প্রবেশ করেছিল কিন্তু আমি আজি যে আরক্ষী অধীক্ষকে এটা সংবাদমেল যদি আমাক জানিবলৈ দিছে যে গোয়ালপাড়া কৃষ্ণায় তেখেতলোকে ডকাইতৰ পরিকল্পনা লৈ আহিছিল আর সেই সূত্র ইতিমধ্যে তেখেতৰ যে গোপন সূত্র দিয়ে তেখেতে গম পোৱাৰ ফলত তেখেতে যে গোয়ালপাড়া রং সাইড তেখেতে বেরিকেড লগাইছিল বা দুটোয় বেরিকেড লগাইছিল কিন্তু দুটোয় কৃষ্ণাই এই দুটোয় বা যি রং সাইড এই তার বেরিকেড তেখেতকে ভাঙি পেলায় ইতিমধ্যে গোয়ালপাড়াত প্রবেশ করেছিল আর গোয়ালপাড়াত প্রবেশ করার ফলত যে গোয়ালপাড়া খারবলাত কারবলাত তেখেতলোকে গুলিয়াগুলি সংঘর্ষ হলে গুলিয়াগুলি সংঘর্ষ তেখেতে গাড়ীত গুলি লগার পিছত তেখেতে গোয়ালপাড়া 1 নং যে গোবিন্দপুর এই গোবিন্দপুর দিকে এখানে সুইফট বাহনখন লৈ পেলাতে গৈ থকা অবস্থাত আরক্ষীয়ে যে ডকাইতিটা লক্ষ্য করে পেলায় তেখেতে টায়ারত যে চকাত গুলি মারার ফলত এই পাঁচজন ডকাইত পলাবলে চেষ্টা করার ফলত যে আরক্ষীয়ে ইতিমধ্যে যে গুলিবর্ষণ কৰাৰ এজন ডকাইত ইতিমধ্যে তাতে নিহত হব লগা হল আর সেই বাছেৰ আলী তেখেতৰ পৰা এটা পিস্তল আৰু যে AS পুনৰ কৈছো AF01AM 3720 নাম্বার গাড়ি ইতিমধ্যে জব্দ করবলে সক্ষম হয়েছে হয় গীতা রিঙ্কু হয় আমার সমস্ত তথ্য জনার বাবে রিঙ্কু ধন্যবাদ জ্ঞাপন করেছো আর সেই ডকাইতের দলটোয় যে ধরনের ডকাইতির উদ্দেশ্যে সুমাইছিল হি আর তারপর আরক্ষীর অভিযান আরম্ভ হয়েছিল আরক্ষী যেহেতু খবর লাভ করেছিল আর বাকিখিনি আপনি ইতিমধ্যে গম পাইছে যে কি ধরনের তার দুটাকে ডকাইতে পলায়ন করেছে এটা ডকাইতর গুলিবিদ্ধ হয়ে চিকিৎসাধীন অবস্থাত আছে আর বাকি দুটাকে ডকাইতর মৃত্যু ঘটিছে এজন ডকাইতর ইয়ার ভিতর মৃতদেহ পুয়ার ভাগত রাইজে উদ্ধার করেছিল এটা কিছু রাজনীতির খবরের মাজলে আগবাড়ি কংগ্রেস আর AIDFর মিত্রতাক লো এইকটা দিন রাজনৈতিক মহলত যথেষ্ট চর্চা চলিছে মিত্রতা থাকিব গৈ নে কিয়নো কংগ্রেসের নেতা সকলে প্রায় তেওঁলোকৰ যেন তেওঁলোকে বিশ্বাস নকৰে আৰু AIDFক সেই ধরনের মন্তব্যই তেওঁলোকে সংবাদ মাধ্যমৰ আগত এইকটা দিনত সংবাদ মাধ্যমৰ আগত তেওঁলোকে আগবঢ়াইছে মিত্রতা থাকিব গৈ নে কিয়নো কাইলৈ এখন বৈঠক আছে কোর কমিটির বৈঠক আছে কংগ্রেসের AIUDF আর BPFর মিত্রতা আর উপনির্বাচনের প্রস্তুতি সম্পর্কে আলোচনা
আলোচনা কৰিবলৈ গুৱাহাটীত অনুষ্ঠিত হ'ব কোর কমিটিৰ বৈঠকখন কাইলৈ আৰু এই বৈঠকৰ পূৰ্বে এআইইউডিএফৰ নেতৃত্বৰে কিন্তু অৱশ্যে আনহাতে গোপন বৈঠকটো মিলিত হয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সেই গোপন বৈঠকখনত কি কি কথা পতা হ'ল আৰু লগতে কাইলৈ কি সিদ্ধান্ত হ'ব পাৰে আগবঢ়াইছে এক প্ৰতিবেদন কংগ্ৰেছ এআইডিএফৰ মিত্ৰতা থাকিবনে সোমবাৰে কংগ্ৰেছ কোৰ কমিটিৰ বৈঠকত হ'ব চূড়ান্ত সিদ্ধান্ত মহাজোঁটত বদরুদ্দিন আজমলৰ এআইডিএফ আৰু হাগ্ৰামা মহিলাৰীৰ বিপিএফ থকাটো বিচৰা নাই বহু কংগ্ৰেছ নেতা কৰ্মীয়ে সেয়ে সোমবাৰৰ কোৰ কমিটিৰ বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আগবাঢ়িছে প্ৰদেশ কংগ্ৰেছ কিন্তু কংগ্ৰেছ কোৰ কমিটিৰ চূড়ান্ত সিদ্ধান্তৰ পূৰ্বে শনিবাৰে নিশা অভয়াপুৰীৰ আৱৰ্ত ভৱনত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু সাংসদ গৌৰৱ গগৈৰে বৈঠকত মিলিত হয় এআইডিএফৰ সাধাৰণ সম্পাদক আমিনুল ইছলাম বৈঠকৰ অন্তত মহাজোঁটৰ অংশীদাৰ দলসমূহক লৈ কংগ্ৰেছত উদ্ভৱ হোৱা পৰিস্থিতি সম্পৰ্কে এআইডিএফক অৱগত কৰোৱা বুলি জানিবলৈ দি ভূপেন বৰাই ক'লে মন মিলিছে অখিল গগৈৰ সৈতে মহাজোঁটৰ সম্পৰ্কত তেখেতৰ দলো আহি থকা সময়ত যি সিদ্ধান্ত লয় আমিও যি সিদ্ধান্ত লওঁ সেইখিনি সময়ত দলকেইটাই নিজাববীয়াকৈ আমি বহি বহি কথা পাতি ঠিক কৰিম মই ইতিমধ্যে সংবাদ মাধ্যমত কৈছোঁ যে অখিল গগৈ ডাঙৰীয়া এক বিজেপি বিৰোধী শক্তি সেইকাৰণে মোৰ মন মিলিছে কিন্তু দল দুটা কেতিয়া মিলিব এই কথাটো সভাপতি হ'লেও একেষাৰতে কোৱা বহুত অসুবিধা আছে আনহাতে অখিল গগৈক লৈ সন্দেহ এআইডিএফৰ নেতা আমিনুল ইছলামৰ আমিনুল ইছলামৰ মতে বিজেপিৰ এজেণ্ট হিচাপে মহাজোঁট ভাঙিবলৈ চেষ্টা কৰিছে অখিল গগৈয়ে ব্যক্তিগতভাৱে অখিল গগৈক ক'ব লগা নাই কিন্তু অখিল গগৈৰ প্ৰতি আমাৰ এটা সন্দেহ আছে যিহেতু নিৰ্বাচনৰ আগত বাৰে বাৰে আমি মহাজোঁটলৈকে তেখেতক মাতিছিলোঁ বাৰ বাৰ অফাৰ দিছিলোঁ কংগ্ৰেছে দিছিল CPI CPMয়ে দিছিল কিন্তু তেখেতে মহাজোঁট অহা নাছিল আৰু তেখেতে এতিয়া কিহৰ স্বাৰ্থত কংগ্ৰেছ কৰিছে মোৰ সন্দেহ হৈছে বিজেপিয়ে অখিল গগৈক পঠাই আমাৰ মহাজোঁটটো ভাঙিবৰ কাৰণে এটা কৌশল কৰিছে নেকি মহাজোঁটত কংগ্ৰেছৰে এআইডিএফৰ মিত্ৰতা অব্যাহত থাকিব বুলি আশাবাদী দলটোৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ আমাৰ এটা কথা হ'ল যে আমি বিজেপিক দূৰত ৰখাৰ স্বাৰ্থত সাম্প্ৰতিক ৰাজনীতি সাম্প্ৰদায়িক ৰাজনীতি দূৰত ৰখাৰ স্বাৰ্থত অসমৰে অসমীয়াৰ স্বাৰ্থত আমি মহাজোঁট কৰিছোঁ আমি আশা ৰাখিছোঁ যে অহা দিনতো মহাজোঁট থাকিব আৰু আমি অধিক শক্তিশালী বিজেপিক পৰাভূত কৰাৰ কৌশল ৰচনা কৰিব লাগিব আমিনুল ইছলামে কংগ্ৰেছৰে মিত্ৰতা বিচাৰিলেও বিপৰীত স্থিতি লৈছে বহু কংগ্ৰেছ নেতাই কংগ্ৰেছ নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে ক'লে নিৰ্বাচনৰ পাছতে পাভলুটি মাৰিছে AIDFয়ে সেয়ে AIDFৰ পৰা আঁতৰি অহাৰ এয়াই এক সুবৰ্ণ সুযোগ অখিল গগৈ সন্দৰ্ভতো একেই মত ৰকিবুল হুছেইনৰ আনহাতে AIDFক সমালোচনা কৰি কংগ্ৰেছ নেতা কমলাক্ষ দেৱপুৰকাষ্ঠই ক'লে শাসকীয় বিজেপিক প্ৰশংসাৰে উপচাই AIDFয়ে জ্বলা কলা খুৱাইছে কংগ্ৰেছক এআইডিএফৰ আৰু মিত্ৰতা ৰক্ষা অসম্ভৱ স্পষ্টভাৱে কৈছোঁ যে এইটো এটা উপযুক্ত সময় যিহেতু চিন্তা চৰ্চা কৰিব লাগে যে এলায়েন্সটো থাকিব লাগে নে নালাগে যিটো ফিল কৰিছোঁ যে এই সময়ত UDFক থাকিব নে নাথাকে সেই কথাটো সিদ্ধান্ত লোৱাৰ এটা উপযুক্ত সময় আৰু বেলেগ দল মই নাম কোৱা নাই তেওঁলোকৰ চুটলপিত কোনো আমাৰ দলে সিদ্ধান্ত ল'ব সেই কথাবিলাক কেতিয়াও নহয় মই ভাবোঁ মোৰ ব্যক্তিগত কোনো টিপ্পনী মই তেওঁৰ কথাত আৰু মই একো কথা ক'ব নিবিচাৰোঁ ৰাইজে তেওঁক জানে আজি এটা কালি এটা সেইবিলাক কথা বতৰাবিলাকত মই টিপ্পনি তেতিয়া দিম ভালকৈ দিম বুজাকৈ দিম ৰাইজে বুজি কৰিব সিহঁতৰ যদি বিজেপিৰ লগত যদি সিহঁতৰ ভিতৰে ভিতৰে যদি সিহঁতৰ এটা ভাল এটা যদি মিত্ৰতা থাকে ভাল এটা যদি সম্পৰ্ক থাকে তেনেহ'লে বাহিৰত এইবিলাক দেখাই কি লাভ আছে আৰু অপেন হ'ব লাগে বস্তুটো সেইটো কাৰণে আমি বিচাৰিছোঁ যে যদি সিহঁতে যিটো মানে ৰোল প্লে কৰি আছে আমাৰ কংগ্ৰেছৰ যিবোৰ নেতা আছে আমাৰ যিবোৰ ষ্টেট লেভেল চেণ্ট্ৰেল লেভেল লিডাৰ আমি কোনোপধ্যে এইটো ভাল পোৱা নাই লগতে কমলাক্ষ দেৱ পুৰকাষ্ঠই জনালে সোমবাৰে বিয়লি 3 বজাত হ'ব কংগ্ৰেছ কোৰ কমিটিৰ বৈঠক এই বৈঠকতে AIDFৰ মিত্ৰতা সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত লোৱাৰ লগতে উপ নিৰ্বাচনৰ প্ৰস্তুতিৰ বিষয়েও আলোচনা কৰা হ'ব কালি আমাৰ কোৰ কমিটিৰ মিটিং আছে এটা 3 বজাত এটা মিটিং আছে যদিও আমাৰ প্ৰত্যেকটা আমাৰ যিবোৰ আমাৰ বাই ইলেকশ্যন হ'ব এইকেইটা সমষ্টিলৈ আমাৰ কথা বাৰ্তা হ'ব কিন্তু লগতে এই আমাৰ এলায়েন্সৰ কথাটো উঠি আহিব সেইটো কাৰণে মই ভাবোঁ যে ইতিমধ্যে UDFৰ যিটো এক্টিভিটিজ আমি মোটেই ভাল পোৱা নাই ইতিমধ্যে কালি এটা কিবা এটা পৰামৰ্শ মানে আলোচনা হ'ব তাৰপিছতে এটা সিদ্ধান্ত হ'ব বাৰু উল্লেখযোগ্য যে সোমবাৰে হ'বলগীয়া কংগ্ৰেছ কোৰ কমিটিৰ বৈঠকত AICCৰ সাধাৰণ সম্পাদক তথা প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙক উপস্থিত থাকিবলৈ আহ্বান জনাইছে প্ৰদেশ কংগ্ৰেছে বঙাইগাঁৱৰ পৰা উপনন্দ শৰ্মা কৰিমগঞ্জৰ পৰা গৌৰীশ তন্ত্ৰীৰ সৈতে
মলেন ভট্টাচার্য আর বিজু কুমার ডেকা, নিউজ 18 অসম নর্থ ইস্ট। ইফালে আন কিছু মন্তব্যও আহিছে যে AIUDF অবিহনে অস্তিত্বহীন কংগ্রেস, AIUDFৰ মিত্রতা নকৰিলে বিগত নির্বাচনত 900 আসনতে সীমাবদ্ধ থাকিলেহেঁতেন কংগ্রেস। এই মন্তব্য কৰিছে ঢিঙৰ AIUDFৰ বিধায়ক আমিনুল ইসলামে। কংগ্রেসৰে মিত্রতা কৰাৰ বাবে AIUDFৰ হে লোকসান হোৱা বুলিও তাৎপর্যপূর্ণ মন্তব্য কৰিছে এইবাৰ AIUDFৰ বিধায়কজনে। শুনক তেওঁ কি কলে। মহাজোট গঠন নহলে যোৱা নির্বাচনত কংগ্রেস এককর ঘরত থাকিলেহেঁতেন, দশর তলত আহি গেলেহেঁতেন। আমি এটা হিসাব করেছো, কংগ্রেস যেতিয়া নটা নখন আসন পালেহেঁতেন যদি AIUDFৰ লগত মিত্রতা নকরিলেহেঁতেন। আর আমার লস হয়েছে, লস হয়েছে মানে কি, আমার বহুকেইটা জিকিবলগা সমষ্টি আমি মহাজোটের খাতিরত কংগ্রেসক এড়িয়ে দিবলগা হয়েছে। আমার আসন কমিল তথাপি মহাজোটের সরকার হওয়ার কারণে আমি এইখানে স্যাক্রিফাইস করেছিলাম। অখিল গগৈ এটা মাত্র আসন আছে, তেওঁলোকে যদি রাইজর দলের হয়ে তেওঁলোকে মহাজোট করে, আমি ভাবো এই যাওয়া নির্বাচনতে কংগ্রেস অস্তিত্বহীন হয়ে গেলেহেঁতেন, এইবার মহাজোট তেওঁলোকে ভঙ্গ করলে অস্তিত্বহীন হয়ে যাব। কংগ্রেসের যেমন হিন্দু নেতা আসে, রূপজ্যোতি কর্মী, তারপিছতে সুশান্ত বুড়াগোহাঁই, তার আগতে অজন্ত নেওক, রাজদীপ গোয়ালা, এটা এটা কি গোটেই বিজেপিত নিবলে তেওঁলোকে কংগ্রেসক একটা মুসলিম বেস্ট পার্টি বানাই। কংগ্রেস দলে যেটা সেকুলার বলে কয়ে আসে, এটা কংগ্রেসটা কিন্তু মুসলিম দলহে করে আছে, বিজেপিয়ে সকল হিন্দু নেতাক লই গেছে। আর ইয়ার লগতে সাংসদ গৌরব গগৈয়ে কলে আজি যেহেতু আমার হাতত এখন বৈঠক আছিল, তাত কৈছে যে AIUDFৰ লগত আৰু মহাজোটত কংগ্রেস না থাকে। ভূপেন বৰাই প্রদেশ কংগ্রেসের সভাপতিগৰাকীও লগতে কয় যে আগন্তুক উপনির্বাচনত কংগ্রেস দলে প্রতিটো সমষ্টিত প্রার্থী প্রক্ষেপ করব। উপনির্বাচন সম্পর্কীয় বৈঠকত আজি মিলিত হয়েছিল দুয়োগৰাকী, কিন্তু পরবর্তী সময়ত বিজেপি দলক প্রতিহত করবলে বিজেপি বিরোধী সকল দলের সঙ্গে মিত্রতার পোষকতাও করলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই। ভূপেন বৰাই ইয়ার পূর্বে কৈছিল যে অখিল গগৈর সঙ্গে মন মিলিছে দলের সঙ্গে, কিন্তু দলের মন মিলে নে নিমিলে সেইখানে পিছর কথা জানি পড়া গেল। এটা নতুন উপনির্বাচনত নতুন অনুষ্ঠিত হবলগিয়া নির্বাচন অর্থাৎ উপনির্বাচনত দলীয় কর্মী সমর্থক সকলের আহ্বান মর্মে এইবেলি কংগ্রেস দলে উপনির্বাচনত নিজাববীয়াকৈ অবতীর্ণ করা হব বলেও পরে মন্তব্য করে। ইফালে BPF সন্দর্ভত গুরুত্বপূর্ণ মন্তব্য করেছে সভাপতিগৰাকীয়ে কংগ্রেসের যে মহাজোটের BPF যদি আঁতরি যায় ই কংগ্রেস দলের সোনালি সুযোগ হে হব, কেনো বিগত সময়বোর BTR অঞ্চলত কংগ্রেস দলের কর্মীসকলে কোনো ধরনের স্বাধীনতা পোৱা নাছিল। আনহাতে গৌরব গগৈর মন্তব্য যে উপনির্বাচনত কংগ্রেস দলে অকলে নির্বাচনত অবতীর্ণ হওয়ার সিদ্ধান্ত গ্রহণ করেছে, কেনো কংগ্রেস দলের গাঁয়ে ভূঁয়ে সকলোতে সংগঠন আছে। এই মন্তব্য করলে গৌরব গগৈ আমার সংগঠনিক ভেটি শক্তিশালী করবর কারণে প্রত্যেকটি সমষ্টিত আমি অকলে খেলিব লাগে বলে আমার যখন ব্লক জেলা তৃণমূল পর্যায়ের কর্মকর্তা তেখেতসকলে আমাক টানি অনুরোধ জানাই আছে। কংগ্রেসের মূরার উপরে দিয়ে বহুত ভোটা ধুমুহা পার হয়ে গেছে, আর আহি থাকা দিনতো আমি বহুত প্রত্যাহ্বানের বতাহ ধুমুহার সম্মুখীন হব লাগবে। মহাজোট যদি ভাগি যায় সব দলের লাভ হব, কেন লাভ হব, যে গোটে রাজ্যখনের সংগঠনটি সম্প্রসারিত করবলে সুযোগ পাব, আমিও সুযোগ পাম। BPFে স্বেচ্ছায় আমার মাজের আঁতরি যাব বিচারিছে, মানে ভাবিছো যে BTR অঞ্চলত কংগ্রেস দলের কারণে একটা সোনালী যুগের সূচনা হব। আমার প্রতিভাবান নিষ্ঠাবান কংগ্রেস নেতা কর্মী সকলে তেওঁলোকৰ মন খুলি কাম করার একটা সুযোগ পাব। অসমৰ পৰা বিভাজনকামী জাত পাত ধর্ম ভাষার নামত রাজনীতি করা বিজেপিক প্রতিহত করবর কারণে আমি বিজেপি বিরোধী শক্তি সমূহ পরিস্থিতি সাপেক্ষে কিছুমান স্পর্শকাতর বিষয়ত আমি একত্রিত হওয়াটা বিচার। অলপ দিনের পিছন চাব UPPL আর BPF দলকো নাইকিয়া করবলে বিচার, এইটো তেওঁলোকৰ হল চরিত্র। যেতিয়া অসম গণ পৰিষদ দলৰ লগতে তেওঁলোকে পাঁচ বছর ভালকৈ মিত্রতা কৰিব নোৱাৰিলে, দলের স্থিতি প্রায় নাইকিয়া কৰি দিছে, এতিয়া আৰু এটা এই যে BJP দলের চরিত্র, BPPL দল কিমান দিন আৰু মিত্রতা থাকে, BPFৰ লগত তেওঁলোকে কি করে, এটা তেওঁহে রাইজে নিজে জানে। মন্তব্য আপনাদের শুনিলে গৌরব গগৈরে হোক, প্রদেশ কংগ্রেসের সভাপতিগৰাকীরে হোক, বা AIUDFৰ বিধায়ক আমিনুল ইসলামরে হোক, সংযুক্ত হয়েছে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার সঙ্গে এই মুহূর্ত ফোনযোগে। বিজু কুমার ডেকা, কাইলৈ কোর কমিটির বৈঠক আছে, যি ধরনের আসলে কংগ্রেস নেতাসকলে অজুহাত এইকটা দিনত দেখাই গৈছে যে বিগত নির্বাচনত কংগ্রেসের পরাজয়ের বরণ করার কারণ কি আছিল, AIUDFৰ সঙ্গে মিত্রতাটো এটা কারণ আছিল, আন কোনোবাই কবলৈ বিচাৰিছে যে AIUDFৰ শেহতীয়াক যে স্থিতি সেয়া হয়েছে খুব বিজেপিক প্রশংসা করেছে, সেইবাবে আঁতরি আহিবলৈ বিচার, অর্থাৎ যে অজুহাত বা যিখিনি যুক্তি দাঙি ধরেছে সেয়া কেবাটাও, কিন্তু মূল কথাটো হয়েছে যিসকলে বক্তব্য দাঙি ধরেছে তেওঁলোকৰ কারো এজেন্ট থাকিবলৈ মন নাই আৰু AIUDFৰ হৈতে। হয়, বিগত বিধানসভা নির্বাচনত যে মহাজোট কংগ্রেসৰ
নেতৃত্বত গঠন হয়েছিল, সেই মহাজোটটো ইতিমধ্যে নির্বাচনের পাছত ভাল ফলাফল দেখাব নোৱাৰ পাছত খাম খেয়ালি ঘোষণা হয়েছে। আর বিগত বাজেট অধিবেশনত যেটা আরম্ভ হয়েছিল, বাজেট অধিবেশন চলি থাকার সময়ত এআইডিএফর বহুকেগী নেতায় সরকার প্রশংসা করেছিল আর মুখ্যমন্ত্রীক দেশের ভিতর এজন শ্রেষ্ঠ মুখ্যমন্ত্রী হিসাবে প্রশংসা করেছিল এআইডিএফর বিরোধী দলত থাকার পাছতো। এই গোটেই বিষয়টা লৈ পেলে আসলে মহাজোটত খেলিমেলি ঘোষণা হল। পরবর্তী সময়ত কংগ্রেসের তরফের পর কোয়া হল যে এআইডিএফে আসলে গোপনে সরকারের সঙ্গে মিলিত হয়েছে, সরকার প্রশংসা পঞ্চমুখ হয়েছে। এনে ক্ষেত্রত বিরোধী মহাজোট একগোট হয়ে থাকার প্রশ্ন উঠে। এনে ধরনের বিভিন্ন পর্যালোচনা বৈঠক ইতিমধ্যে দলের ভিতরচাত হয়েছে আর বিধানসভার উপনির্বাচনের যে পাঁচটা সমষ্টিত হব বা আরো একটা বৃদ্ধি পাব ভবানীপুরত, এই ছটা সমষ্টিত হবলগিয়া উপনির্বাচনক লোকে যিকেইখন কমিটি গঠন করেছে প্রদেশ কংগ্রেসের তরফের পর, সেই প্রদেশ কংগ্রেসের পাঁচখন কমিটি ইতিমধ্যে সমষ্টি পর্যবেক্ষণ করে তেওঁলোকক এটা প্রতিবেদন একোখনকে প্রতিবেদন দিছে যে আসলতে এআইডিএফ সহিতে মিত্রতা থাকার বাবে বিগত বিধানসভা নির্বাচনত উজনীত কংগ্রেসে বিশেষ ফলাফল লাভ করবলে সক্ষম নহল আর কংগ্রেসে আশা করা ধরনের ফলাফল লাভ নকরিলে, তার বাবে এআইডিএফর সঙ্গে মিত্রতা আর থাকিব নালাগে বলি তেওঁলোকে ইতিমধ্যে তৃণমূল কর্মীর পর প্রতিবেদন আহিছে পর্যবেক্ষণের পর আহিছে। আর এনে সন্ধিখনত কাইলৈ এখন কোর কমিটি বৈঠক অনুষ্ঠিত হব আর এই কোর কমিটি বৈঠকত এআইসিসির সাধারণ সম্পাদক তথা অসমৰ তত্ত্বাবধায়কৰ দায়িত্ব থকা জিতেন্দ্র সিংও উপস্থিত থাকার কথা, কিন্তু আসব না নাহে সেটা এতালেক স্পষ্ট হওয়া নাই। কিন্তু তিন বজার পর যখন বৈঠক আরম্ভ হব তাত উপনির্বাচনের গুরুত্বপূর্ণ হয়ে উঠব বিপিএফ আর এআইডিএফর মহাজোটত রাখব না নাই সেটা কালি চূড়ান্ত সিদ্ধান্ত লব বলে ইতিমধ্যে কার্যকরী সভাপতি বিধায়ক জাকির হুসেন সিকদারৰ কাৰ্যকৰী সভাপতিগৰাকীৰ তেখেতে এটা কথা কৈছে যে এইবাৰ কংগ্ৰেছে তৃণমূলৰ যিখিনি কৰ্মী তেওঁলোকৰ কথা শুনিব, কংগ্ৰেছ কৰ্মীৰ কথা এবাৰ শুনিব আৰু সেই অনুসৰি তেওঁলোকে এ আই ইউ ডি এফৰ সৈতে আচলতে যি তেওঁলোকে প্ৰতিবেদন লাভ কৰিছে বা গ্ৰাউণ্ড লেভেলৰ পৰা তেওঁলোকে যিখিনি খবৰ পাইছে তেওঁলোকে এ আই ইউ ডি এফৰ সৈতে মিত্ৰতা ৰাখিবলৈ নিবিচাৰে। সেয়া আছিল আজি জাকির হুসেন সিকদাৰৰ ভাষ্য। আৰু লগতে যি আমি শেহতীয়াকৈ জানিব পাৰিছোঁ যে অখিল গগৈ সন্দৰ্ভতো এটা চৰ্চা অব্যাহত আছে, যদিও বা ৰকিবুল হুসেন এক প্ৰকাৰে কৈ দিছে যে অখিল গগৈ দুটলীয়া, আৰু কিন্তু ভূপেন বৰাৰ মন্তব্য আছিল, এ পি চি চিৰ সভাপতিগৰাকীৰ মন্তব্য আছিল যে মন মিলিছে। আচলতে কিমান সম্ভাৱনা আছে যে ৰাইজৰ দলৰ সৈতে এইবাৰ নিৰ্বাচনী হওক বা আগন্তুক সময়ছোৱাত হওক কংগ্ৰেছ একগোট হ'ব, হাত মিলাব? হয়, অখিল গগৈ সত্রত যে আলোচনা ইতিমধ্যে বহু কেবার করেছে, কিন্তু অখিল গগৈর ক্ষেত্রতো কংগ্রেসের ভিতরচাতো মত পার্থক্য আছে, মত বিরোধ আছে। কারণ কার্যকরী সভাপতি প্রদেশ কংগ্রেসক জাকির হুসেন সিকদারে অখিল গগৈক সুবিধাজনক নহয়, বিশ্বাস করব নারি, এনে ধরনের কথাও ইতিমধ্যে সংবাদ মাধ্যমত স্পষ্ট কৈছে। আর এনে সন্ধিখনত জাকির হুসেন সিকদারের আনগী কার্যকরী সভাপতি কমলাক্ষ দেব বুরকাশ অখিলর সঙ্গে মিত্রতা করলে কি ফলপ্রসূ হব সেটা পর্যালোচনার বিষয় বলে উল্লেখ করেছে। কিন্তু সভাপতিগিয়ে কিছু মনের মিল ঘটিছে আর পরবর্তী সময় দলের মজিয়াত আলোচনা করে বিষয়টা আগ্রহ বলে উল্লেখ করেছে, কিন্তু সেটা এতিয়াও স্পষ্ট হওয়া নাই। দিল্লিত গিয়ে আসলে অখিল গগৈ কেনে ধরনের আলোচনা করেছে, কাক পীযুষ হাজরিকাকো সাক্ষাৎ করেছে বা এনে ধরনের যিনি রাজনৈতিক অগ্রগতি বাতাবরণ ইতিমধ্যে চলি আছে সেই সমূহ পর্যালোচনা করার পাছতে আসলে অখিল গগৈর সঙ্গে অখিল গগৈ রাইজর দলের সঙ্গে কংগ্রেসে মিত্রতা করব নে নকরে সেটা ঠিক করব। ধন্যবাদ জ্ঞাপন করেছো বিজু কুমার ডেকা, আমার সকলখিনি খবর আপনি জানালে। বিশেষকৈ কালি যখন তিন বজার পর বিশেষ বৈঠক অনুষ্ঠিত হব কংগ্রেসের কোর কমিটির, সেই বৈঠকখন হয়তো একটা সিদ্ধান্ত চূড়ান্তভাবে লওয়া হব বিপিএফ আর এ আই ইউ ডি এফর সঙ্গে মিত্রতা রখা নরখা সম্পর্কে। বিপিএফ যেহেতু ইতিমধ্যে বিজেপির কাকচপা বিষয়টি সকলে বহুলভাবে চর্চিত হয়েছে, বিভিন্নজনের মুখত চর্চিত হয়েছে, সেই গোটেই প্রসঙ্গখিন আলোচনা হব আর এটা কাইলে একটা সিদ্ধান্ত হব বা সিদ্ধান্ত উপনীত কংগ্রেস হব বলে জানিপরা গেছে। কিন্তু অখিল গগৈ বিশেষকৈ এতিয়া দিল্লীত আছে, দিল্লীত কাক কাক সাক্ষাৎ করলে? প্রশান্ত কিশোর যিগৰাকী হয়েছে নির্বাচনী রণকৌশল বিদ, তেওঁ সাক্ষাৎ করেছে অখিল গগৈয়ে। অখিল গগৈয়ে সেই সাক্ষাৎকালত কি কি কথা পাতিলে, কি কি ধরনের প্রস্তাব অখিল গগৈলৈ আহিছিল, কি ধরনের স্ট্রেটেজি বা টেকনিক্স অখিল গগৈক দিয়া হয়েছিল? দিল্লীত আছে অখিল গগৈ, এই গোটেইখিনি খবর আপনার জানাম একটা বিরতির পিছত। নির্মাণ পাওয়ার স্ব্যাগ, চল শুরু হয়ে যাও মাইথন মাইথন।
कर दे सब कुछ ऑन ट्रैक स्ट्रॉन्ग है माथन फ्लेक्सिबल माथन बड़ा समझदार निर्माण और मानदंड माथन। अखिल गगৈৰ প্ৰসংগ আমি উত্থাপন কৰিছিলোঁ বিৰতিৰ পূৰ্বে দিল্লীত এতিয়া বাহৰ পাতি আছে অখিল গগৈ আৰু দিল্লীত বাহৰ পাতি কাক কাক সাক্ষাৎ কৰিছে বা কি উদ্দেশ্যৰে দিল্লীত উপস্থিত হৈছে গৈ অখিল গগৈ এই বিষয়ে প্ৰতিবেদন আগবঢ়াবলৈ বিচাৰিম। আসলে অখিল গগৈয়ে দিল্লীৰ এই ভ্ৰমণচোৱাত সাক্ষাৎ কৰিছে প্ৰশান্ত কিশোৰক। তৃণমূল কংগ্ৰেছৰ প্ৰস্তাৱো নাকচ কৰা বুলি জানিব পৰা গৈছে। অখিল গগৈয়ে তৃণমূল কংগ্ৰেছে যি প্ৰস্তাৱ দিছিল সেয়া নাকচ কৰিছে। তৃণমূলৰ অসমৰ সভাপতি হোৱাৰ প্ৰস্তাৱ দিছিল অখিল গগৈক, তেনে এক প্ৰস্তাৱেৰে তেনে এক পৰামৰ্শ আগবঢ়াইছিল প্ৰশান্ত কিশোৰে। আনহাতে দিল্লীত গৈ মন্ত্ৰী পীযুষ হাজৰিকাকো এবাৰ লগ পাইছিল অখিল গগৈ। কি কি কথা বতৰা হ'ল আৰু অখিল গগৈয়ে কাইলৈৰ দিনটোত আৰু কাক কাক লগ কৰিব আগবঢ়াইছে প্ৰতিবেদন। অখিল গগৈ ক'ত থাকিব, মহাজোঁটত সোমাবনে? কংগ্ৰেছৰ নেতাৰে কেইবাবাৰো সাক্ষাৎ হৈছিল অখিলৰ, আশাবাদী হৈছে কংগ্ৰেছো। মহাজোঁটৰ সম্পৰ্কত তেখেতৰ দলো আহি থকা সময়ত যি সিদ্ধান্ত লয়, আমিও যি সিদ্ধান্ত লওঁ, সেইখিনি সময়ত দলকেইটাই নিজাববীয়াকৈ আমি বহি বহি কথা পাতি ঠিক কৰিম। কাৰণ মোৰ মন মিলিছে, কিন্তু দল দুটা কেতিয়া মিলিব এই কথাটো সভাপতি হ'লেও একেষাৰতে কোৱা বহুত অসুবিধা আছে। পিছে বিধায়ক অখিল গগৈ পালেগৈ দিল্লী। দিল্লীত সাক্ষাৎ কৰিলে নিৰ্বাচনী ৰণকৌশলবিদ প্ৰশান্ত কিশোৰৰ সৈতে। প্ৰায় তিনি ঘণ্টীয়া আলোচনাত নিৰ্বাচনী ৰণকৌশলবিদ প্ৰশান্ত কিশোৰে অখিলক তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি হ'বলৈ জোৰ দিয়ে। পিছে অখিল গগৈ মান্তি হোৱা নাই। দিল্লীত বাহৰ পাতি থকা অখিল গগৈয়ে সোমবাৰে আম আদমি পাৰ্টি, ৰাষ্ট্ৰীয় জনতা দল, কংগ্ৰেছ আৰু ডি এম কে নেতাকো সাক্ষাৎ কৰাৰ কথা। ইফালে অসম ভৱনত বাহৰ পাতি থকা সময়ত মন্ত্ৰী পীযুষ হাজৰিকাৰ সৈতেও চাহ বৈঠকত বহিল অখিল গগৈ। পিছে ৰাজনীতিৰ হাপ নেউলৰ দৰে যুঁজি থকা এই দুয়ো নেতাৰ সাক্ষাৎকালত কি আলোচনা হ'ল? সাক্ষাৎ কৰা নাই, তেনেকে তেনেকে কথাবিলাক ওলালে বেয়া লাগিব, তেওঁ বেয়া পাব পাৰে। অসম ভৱনত আছাম হাউচত তেখেতো আছে, ময়ো আছোঁ, একেলগে ওচৰা চুৰি চোৱা আছিলোঁ কাৰণে তেখেত মোৰ ৰুমত আহিলে চাহ একাপ খালোঁ। বাকী অসমৰ বা তেখেতৰ সমষ্টিৰ উন্নয়নৰ কথা, অসমৰ ভৱিষ্যতৰ কথা দুটা এটা পাতিছোঁ, ৰাজনৈতিক কথা বতৰা একো পাতা নাই। ইফালে অখিল গগৈৰ আচৰণ গতিবিধি দেখি জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰকিবুল হুছেইনৰ পোনপটীয়া অভিযোগ, অখিল গগৈ দুটলীয়া। বেলেগ এটা দলৰ লোক দিল্লীলৈ গৈছে, সেই কথাত মোৰ কোনো টিপ্পনী মই দিব নোখোজোঁ। কাৰো কথাত কংগ্ৰেছ দলে কিবা সিদ্ধান্ত ল'ব সেইটো মই ভাবোঁ যে সেইটো মনে নধৰে। ৰাইজে তেওঁক জানে, আজি এটা কালি এটা, সেইবিলাক কথা বতৰাবিলাকত মই টিপ্পনী যেতিয়া দিম ভালকৈ দিম, বুজাকে দিম, ৰাইজে বুজিব। আৰু অখিল গগৈৰ দিল্লী যাত্ৰাক লৈ চৰ্চা আৰম্ভ হৈছে ৰাজনৈতিক মহলত। সংযুক্ত হৈছে এই মুহূৰ্তত আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে। পাৰ্থ, দিল্লীত আছে অখিল গগৈয়ে, পীযুষ হাজৰিকাক সাক্ষাৎ কৰিছে, প্ৰশান্ত কিশোৰক সাক্ষাৎ কৰিছে, আচলতে এই মূল উদ্দেশ্য কি অখিল গগৈৰ দিল্লী ভ্ৰমণৰ? মই বিচাৰিছোঁ অখিল গগৈ কিবা এটা নহয় কিবা এটা কৰি অসমৰ যিটো ৰাজনৈতিক পটভূমি গঠন কৰি ৰাখে, তাৰ পৰা ৰাইজৰ কি লাভ, ৰাইজ কেনেধৰণে লাভান্বিত হ'ব সেই পিছৰ কথা। আপুনি ইতিমধ্যে জনাইছে তেওঁ দিল্লীত বাহৰ পাতি আছে, তেওঁ এসপ্তাহৰ কাৰণে দিল্লী গৈছে, যোৱা শুক্ৰবাৰে তেওঁ দিল্লীত উপস্থিত হৈছিল আৰু 2 তাৰিখলৈকে দিল্লীত থাকিব, আৰু এই সময়ছোৱাত তেওঁ বিভিন্নজনক লগ কৰিছে আৰু বিভিন্নজনক লগ কৰিব। ইতিমধ্যে আপুনি জনাইছে প্ৰশান্ত কিশোৰৰ সৈতে শনিবাৰে 1 বজাৰ পৰা 4 বজালৈ, বিয়লি 1 বজাৰ পৰা 4 বজালৈ দীঘলীয়া বৈঠকত মিলিত হৈছিল অখিল গগৈ আৰু প্ৰশান্ত কিশোৰৰ ইলেকশ্যন ষ্ট্ৰেটেজিষ্ট প্ৰশান্ত কিশোৰে তেওঁক বহুকেইটা পৰামৰ্শ আগবঢ়াইছে এই নিৰ্বাচন বৈতৰণি পাৰ হোৱাৰ দিশত সন্দৰ্ভত, আৰু পৰামৰ্শ দিছে তেওঁক টি এম চি যোগদান কৰিবলৈ আৰু অসমৰ দায়িত্বভাৰ গ্ৰহণ কৰিবলৈ। আমাৰ টেলিফোনৰে কথা বতৰা হৈছিল অখিল গগৈৰ, অখিল গগৈ এই যি অফাৰ, এই অফাৰ অস্বীকাৰ কৰিছে বুলি কৈছে আৰু ৰাইজৰ দলৰ টি এম চিত পৰৱৰ্তী সময়ত চামিল হোৱাৰো কোনো অৱকাশ নাই বুলি কৈছে। আৰু তাৰ সমান্তৰালকৈ আপুনি জনাইছে কালি তেওঁ পৰিকল্পনা কৰিছে বিৰোধী দলসমূহক সাক্ষাৎ কৰা, তাত বিৰোধী দলসমূহৰ নেতাক সাক্ষাৎ কৰাৰ, তেওঁ সাক্ষাৎ কৰিব আম আদমি পাৰ্টিৰ নেতাক, ৰাষ্ট্ৰীয় জনতা দলৰ নেতাক, ডি এম কেৰ নেতাক, কংগ্ৰেছৰ নেতাক, এন চি পিৰ নেতাকে ধৰি বিভিন্ন বিৰোধী দলৰ নেতাসমূহক অখিল গগৈয়ে সাক্ষাৎ কৰিব। আৰু উল্লেখযোগ্য যে অখিল গগৈয়ে কালিলৈ নতুবা পৰহিলৈ আম আদমি পাৰ্টিৰ মুৰব্বী আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালকো সাক্ষাৎ কৰিব। অৰবিন্দ কেজৰিৱাল এসময়ত অখিল গগৈ যথেষ্ট ঘনিষ্ঠ আছিল, আন্না আন্দোলনৰ সময়ত তেওঁলোকে এই আন্দোলন একেলগে আগবঢ়াই লৈ গৈছিলে,
পুনৰ সেই অৰবিন্দ কেজৰিৱালৰ ওচৰলৈ দালি লৈ যাব অখিল গগৈ যাব। অৰবিন্দ কেজৰিৱালে কেতিয়া যেতিয়া আম আদমি পাৰ্টি খুলিছিল তেতিয়া কিন্তু অখিল গগৈ ইয়াৰ বিৰুদ্ধে কৰিছিল আৰু দুইজনৰ মাজত এটা দূৰত্ব আহি পৰিছিল আৰু দূৰত্ব দিনক দিনে বাঢ়ি গৈছিল। কিন্তু সেইজন আজি বেলেগ এটা পৰিপ্ৰেক্ষিতত বেলেগ এটা ৰাজনৈতিক বাতাবৰণত অখিল গগৈ পুনৰ অৰবিন্দ কেজৰিৱালক কালি লৈ যাব পৰিলে সাক্ষাৎ কৰিব আৰু তাৰ সমান্তৰালকৈ তেওঁৰ যি আন্দোলনৰ আন্দোলনকাৰী সতীৰ্থসকল ভূপেন্দ্ৰ যাদৱকে ধৰি অন্যান্য সতীৰ্থসকল সেইসকলকো অখিল গগৈয়ে সাক্ষাৎ কৰিব। ইফালে কংগ্ৰেছৰ সভাপতি এ পি চি চিৰ সভাপতি ভূপেন বৰাই কৈছে যে মন মিলিছে অখিল গগৈৰ সৈতে, এ আই ইউ ডি এফৰ বিধায়কৰ সৈতে আলোচনা হোৱাৰ পিছত যি মিডিয়া বাইট দিছিল বা সাংবাদিকৰ আগত যিখিনি কথা কৈছিল তাত সেইখিনি কথা কৈছে। আৰু আমি জানো যে ৰাইজৰ দলে অকণমান আগভাগো লৈছে, কংগ্ৰেছৰ সৈতে কথাও পাতি আছিল এই সন্দৰ্ভত। এতিয়া এই কুৱেশ্যনটো কি ধৰণে চাব পাৰি? আচলতে ৰাইজৰ দল ক'ৰবাত এতিয়া নতুনকৈ মহাজোঁটত সোমাবগৈ নেকি? এ আই ইউ ডি এফক নাৰাখো নাৰাখো কৰি আছে কংগ্ৰেছে, কংগ্ৰেছ বিগ ব্ৰাদাৰ মহাজোঁটৰ। গীতাশ্ৰী সেই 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 কাৰণে চাগৈ অখিল গগৈ দিল্লীলৈ আহিছে। এটা উদ্দেশ্য হৈছে পৰৱৰ্তী যি জেনেৰেল ইলেকশ্যন হ'ব সেই ইলেকশ্যনত বিজেপি এণ্টি বিজেপি এটা এটা গোট তৈয়াৰ কৰাৰ দিশত বিশেষকৈ অসমত তেওঁ আগভাগ হ'ব বিচাৰিছে। তাৰ পৰিপ্ৰেক্ষিতত তেওঁ বিৰোধী দলৰ নেতাসমূহক লগ কৰিব। বিগত সময়ত তেওঁ মমতা বেনাৰ্জীকো সাক্ষাৎ কৰিছিল, তৃণমূল কংগ্ৰেছৰ কিছু তেওঁ ঘনিষ্ঠ হ'ব বিচাৰিছিল। কিন্তু যেতিয়া আকস্মিকভাৱে অকস্মতে সুস্মিতা দেৱে টি এম চি যোগদান কৰিলে তেতিয়া অখিল গগৈৰ অংকত কিছু খেলিমেলি লাগিল যেন পৰিলক্ষিত হয়, যদিও সেই কথা অখিল গগৈয়ে স্পষ্ট কৰা নাই। আৰু অসম কংগ্ৰেছত তেনেকুৱা তেওঁ আজিলৈকে মই 2016 চনত নিৰ্বাচনত পৰাজয় হোৱাৰ পিছত আমি আজিলৈকে দেখা নাই তেওঁলোকে যে এটা বিষয়ত সহমতত উপনীত হৈছে। এজন নেতা যদি এটা কথা কয় আনজন নেতা অন্য এটা কথা কয়, কিন্তু যদিহে অখিল গগৈ হাইকমাণ্ডৰে আলোচনী মিলিত হৈ হয় আৰু হাইকমাণ্ডে তেওঁ মহাজোঁটত চামিল হোৱাটো বিচাৰে তেতিয়া অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়েও সেই পদক্ষেপ গ্ৰহণ কৰিব লাগিব। আৰু স্বাভাৱিকতে আমি যিদৰে কৈছো অসম কংগ্ৰেছত যি এক নিতুলপাৰ লাগিছে অখিল গগৈ মহাজোঁটত যোগদান কৰাৰ সমগ্ৰ বিষয়টোক লৈ, তাৰ প্ৰমাণ হৈছে নেতাসমূহে বিভিন্ন অসমত বিভিন্ন বিপৰীতমুখী মন্তব্য কৰাটো। গীতাশ্ৰী ধন্যবাদ জ্ঞাপন কৰিছো আমাক গোটেই দিল্লীৰ প্ৰসংগ বুজাই দিয়াৰ বাবে। পাৰ্থ জ্যোতি বৰা আমাক কৈছে যে আচলতে দিল্লীত এসপ্তাহৰ সময় লৈ আছে অখিল গগৈ, এইখিনি সময়ছোৱাত বহুকেইটা দলক সাক্ষাৎ কৰিব, এতিয়া কংগ্ৰেছৰ সৈতে তাত কিবা আলোচনা কৰি আহিবগৈ নেকি, যিহেতু ইয়াতো কিছু কুচকাৱাজ চলা যেন পৰিলক্ষিত হৈছে। গোটেই বিষয়টো যথেষ্ট ইণ্টাৰেষ্টিং হৈ পৰিছে। আমি এই মুহূৰ্তত আন এটা চমু বাণিজ্যিক বিৰতিৰ বাবে ৰম, কিন্তু ফণী তালুকদাৰ ভৱানীপুৰৰ এ আই ইউ ডি এফৰ বিধায়কগৰাকী তেওঁ সাজু হৈছে গেৰুৱা বহন পিন্ধিবলৈ আৰু তাতে খৰ্গহস্থ কংগ্ৰেছ। এই প্ৰতিবেদন আগবঢ়াম বিৰতিৰ পিছত। Strong hai Maithan, oh Maithan, flexible hai Maithan, Maithan, bada samajhdar, Nirman aur Mandanda, Maithan. স্বাগতম জনাইছো। মহাজোঁটৰ অংশীদাৰ হৈ এ আই ইউ ডি এফৰ টিকট লৈ ভৱানীপুৰৰ পৰা জয়ী হৈ বিধায়ক হোৱা ফণী তালুকদাৰে 1 ছেপ্টেম্বৰত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান দিব বুলি জানিব পৰা গৈছে। আৰু শাসকীয় বিজেপিলৈ যাবলৈ সাজু হোৱা ফণী তালুকদাৰক ভৱানীপুৰতে দেওবাৰে অসংসদীয় শব্দ ব্যৱহাৰ কৰি কঠোৰ সমালোচনা কৰিলে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে। লগতে দিলে ভৱানীপুৰত হ'বলগীয়া উপ নিৰ্বাচনত কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদানৰো ইংগিত। ফণী তালুকদাৰৰ নিচিনা এজন বেইমান বিশ্বাসঘাতক ক্ষমতালোভী, অতীতৰ পাপ মোচন কৰিবলৈ দহ মহাজোঁট ত্যাগ কৰি ইউ ডি এফ ত্যাগ কৰি বেলেগ দললৈ যোৱা এজন চৰম বেয়া ব্যক্তি এজনক ভৱানীপুৰবাসীয়ে বিদায় দিব নিশ্চিতভাৱে। ফণী তালুকদাৰ বিশ্বাসঘাতক, ফণী তালুকদাৰ ক্ষমতালোভী, ফণী তালুকদাৰ এজন বেইমান বিশ্বাসঘাতক ক্ষমতালোভী, এনেদৰে এতিয়া এ আই ইউ ডি এফ এৰি বিজেপিত যোগদান কৰিবলৈ লোৱা ফণী তালুকদাৰক কঠোৰ ভাষাৰে সমালোচনা কৰিবলৈ আৰম্ভ কৰিছে মহাজোঁটৰ বিগ ব্ৰাদাৰ কংগ্ৰেছে। দেওবাৰে ভৱানীপুৰ ৰাজীৱ ভৱনত উপস্থিত হৈ দলীয় কৰ্মীৰ সৈতে আলোচনা কৰি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে ফণী তালুকদাৰক ঘোৰধাৰ সমালোচনা কৰে। 1 ছেপ্টেম্বৰত আনুষ্ঠানিকভাৱে বিজেপিত যোগ দিব ফণী তালুকদাৰে। বদৰুদ্দিন আজমল নেতৃত্বাধীন এ আই ইউ ডি এফ ত্যাগ কৰি শাসকীয় বিজেপিত যোগ দিবলৈ সাজু হোৱা ফণী তালুকদাৰক উপ নিৰ্বাচনত হৰুৱাবলৈ সংকল্পবদ্ধ কংগ্ৰেছ।
এই কথাকেই ভবানীপুরত দেওবারে ঘোষণা করিলে প্রদেশ কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদারে। ফণি তালুকদারের নিচিনা দুবারকে পরাজয় হয়েছে, তৃতীয়বারের মহাজোটবন্ধনের কারণে কংগ্রেস নেতাকর্মী সকলের কারণে ভবানীপুরের রাইজের কারণে জয়যুক্ত হয়েছে। ভবানীপুর সন্মানীয় ভোটার সকলের রায়ক সন্মান করেছে, গণতন্ত্রক অসম্মান করেছে। গতি তেনেকা এজন ব্যক্তিক কোনো দিনে কোনে কালেও ভবানীপুরবাসী জিকিব নিদিয়ে আর আমি কংগ্রেসও শেষ পর্যন্ত যুঁজিম এনেকা বিশ্বাসঘাতক এখন সমাজের পর বিদায় দিবলে। ইপিনে এআইডিএফর সহ থাকা মিত্রতা ভঙ্গ করবলে সাজু হওয়া কংগ্রেসে দুই এদিনতে মহাজোট সন্দর্ভত লব সিদ্ধান্ত। উপনির্বাচনের সেই হিসাবত কংগ্রেসে নিজাববিয়াক প্রার্থিত্ব দিয়ার ইঙ্গিত দিলে জাকির হুসেন সিকদারে। কলে তৃণমূল কংগ্রেসের মনত আঘাত দিয়া কোনো সিদ্ধান্ত নলয় দলের হাইকমান্ডে। আমি আজি আহিছো রিপোর্ট বিলাক লম, 31 তারিখেও আমার রিপোর্ট বল লব, যেকেটা সমষ্টিত উপনির্বাচন হব একেলগে আমি বহিম, বহি একটা সিদ্ধান্ত লব কংগ্রেসে কোন পথে আগবাড়ি যাব। এটা এটা কথাই কই থাও, এবারের কংগ্রেস কর্মীর আবেগ অনুভূতিক আমি কেউ আঘাত নিদিও। কংগ্রেস কর্মী সকলে মনের পর যেটু বিচারিব সেইটাই পাব, হাইকমান্ড আমি রেডি হয়ে আছো। পাঠশালার পর ধ্রুবজ্যোতি তালুকদারের সঙ্গে বিজু কুমার ডেকার, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। সময়খিনিতে আন এটা চমু বাণিজ্যিক বিরতির। অব্যাহত আছে আরক্ষীর ড্রাগস বিরোধী অভিযান। আর সোনাপুর টোলগেটত জব্দ করা হয়েছে 7 কোটি টাকা মূল্যর ড্রাগস। মালিগাঁও ড্রাগস সহ আরক্ষীর জালত পড়েছে দুটাক সরবরাহকারী। আর ইফালে কাছাড়তো ড্রাগস মাফিয়ার আক্রমণত আন একটা ঘটনা, আহত হয়েছে 5 জন লোক। ব্যাপারী যদি ডালে ডালে, অসম আরক্ষী পাতে পাতে, আরক্ষীর জালত কেবাটাও ড্রাগস সরবরাহকারী। নিতৌ ন ন কৌশল অবলম্বন করেও রক্ষা পো নাই ড্রাগস ব্যবসায়ী। প্রতিদিনেই রাজ্যের বিভিন্ন প্রান্ত জব্দ হয়েছে কোটি টাকার ড্রাগস। আরক্ষীর চকুত ধুলি দিবলৈ ড্রাগস সরবরাহকারী ড্রাগস লুকাই আনিছে বলেরোর ড্যাশবোর্ড, ব্যাকলাইট, সিট কভারের ভিতর। শনিবারে নিশা সোনাপুর টুলগেটত জব্দ হয়েছে 7 কোটি টাকার ড্রাগস। 94টা কন্টেইনারত জব্দ হয়েছে কোটি টাকার ড্রাগস খিনি। যুটিয়া আরক্ষী আয়ুক্ত পার্থসারথী মহন্তর নেতৃত্ব চলোৱা এক অভিযানত সোনাপুরের টুলগেটর পৰা জব্দ কৰিবলৈ সক্ষম হয় বৃহৎ পরিমাণের ড্রাগস খিনি। আর ঘটনা সন্দর্ভত 3 জনক ইতিমধ্যেই আটক করেছে মহানগর আরক্ষীয়ে। ইফালে কাছাড়ের কাটিগড়ার সেউতি গাঁত দিন দুপুরতেই ড্রাগস মাফিয়া আর রাইজর মাজত হতাহতি। ড্রাগস মাফিয়ার অস্ত্রর আঘাতত আহত হল 5 জনক সাধারণ লোক। জামিদ হুসেন নামের ড্রাগস মাফিয়াটে কেবাটাও সরবরাহকারীক লগত লৈ ড্রাগস বিক্রি করবলৈ আহতেই রাইজে জবাবদিহি করে ড্রাগস মাফিয়ার দলটো। রাইজর লোকক ড্রাগস মাফিয়া কেইটাই চোকা অস্ত্রে আক্রমণ করে ঘটনাস্থলীর পৰা পলায়ন করে। আর এই ঘটনাত গুরুতরভাবে আহত হয় সাবির আহমেদ, কবির আহমেদ, আফজল হুসেন, এনামুল হক, হুসেন আহমেদ নামের লোকজন। ঘটনাস্থলীর পৰা ড্রাগস সরবরাহকারী কেইটার 17টা ড্রাগস ভর্তি কন্টেইনার উদ্ধার করার লগতে স্থানীয় রাইজে ঘেরাও করে বিহারা আরক্ষী চকী। কিছুদিন ঘরে ঘরে জেল থাকিয়া মার্ডার হত্যা করিয়া আইয়া তোমার এই ধরনের কুকর্ম করে, আমদারে আতঙ্ক করে, আর তার লগত কিছু সহপাঠী হল আসল, তার শ্বশুর কামুন আমুন এই ধরনের অমরাবাদ তারা আমরা তিয়া ডাক্তার করে, আজকেও তো তার বাড়ি গিয়া ঢুকছে গিয়া দূরিয়া তারপর ঘটছে গিয়া।
একেদৰে দেওপাৰে মহানগৰ আৰক্ষীৰ জালত পৰে প্ৰাঞ্জল দাস, ৰাজু আলী আৰু মুস্তাফা আহমেদ নামৰ ড্ৰাগছ সৰবৰাহকাৰীকেইটা। মহানগৰীৰ মালিগাঁও গোটানগৰ স্থিত ছেইণ্ট মেৰিজ স্কুলৰ সমীপত অভিযান চলাই আটক কৰে ড্ৰাগছ সৰবৰাহকাৰীকেইটাক। আৰক্ষীয়ে ড্ৰাগছৰ সৰবৰাহকাৰীকেইটাৰ পৰা উদ্ধাৰ কৰে 25 গ্ৰাম ড্ৰাগছ, 3টা মোবাইল আৰু আপত্তিজনক সা সামগ্ৰী। ইফালে ড্ৰাগছ সৰবৰাহত ব্যৱহাৰ কৰা AS01AY5161 নম্বৰ এখন চুইট বাহনো জব্দ কৰে অভিযানকাৰী আৰক্ষীৰ দলে। ধৃত ড্ৰাগছ সৰবৰাহকাৰীকেইটাই মহানগৰীৰ বিভিন্ন ঠাইত দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহত জড়িত হৈ আহিছিল। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ৰাজ্যত ড্ৰাগছৰ এই ভয়াবহ হাৰত যিধৰণে ড্ৰাগছৰ এই বেহা বৃদ্ধি পাইছে, ড্ৰাগছকে ধৰি নিচাজাতীয় দ্ৰব্যৰ বৃহৎ কলা সাম্ৰাজ্যখন বৃদ্ধি পাইছে। ইতিমধ্যে বিগত এটা মাহত অসম আৰক্ষীয়ে 121টাকৈ অভিযুক্ত কৰাত কৰাৰ লগতে 3 কিলোগ্ৰাম হেৰইন, 4,500 কফ চিৰাপ, 8,500 নিচাযুক্ত য়াবা টেবলেট আৰু 20খনকৈ গাড়ী, 12.5 কেজি গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে। লগতে দিল্লী আৰু মণিপুৰৰ পৰা অপৰাধী কৰাত কৰিছে মহানগৰ আৰক্ষীয়ে। মহানগৰীৰ আজাৰা থানাত আজি এক সংবাদমেল আয়োজন কৰি মহানগৰ আৰক্ষী আয়ুক্তই দাঙি ধৰিলে সমস্ত তথ্য। আৰাউণ্ড 8:45 PM আমি খবৰ পাইছিলোঁ, এইটো গাড়ী কালি বলেৰো গাড়ী কালি 8:45 ধৰিলোঁ। কিন্তু ইয়াৰ অলপ বেকগ্ৰাউণ্ড আপোনাক ক'বলৈ বিচাৰিছোঁ। আমাৰ ইণ্টেলিজেঞ্চ ইনপুট আছিলে যে ড্ৰাগছবিলাকটো মোৰে পৰা চুৰাচান্দপুৰ গৈছিলে। যেতিয়া ড্ৰাগছটো মোৰে পৰা চুৰাচান্দপুৰ গৈছিলে তেতিয়াই আমি খবৰটো পাইছিলোঁ। চুৰাচান্দপুৰত গুৱাহাটীৰ কাৰণে যিটো কনচাইনমেণ্ট অনলোড হ'ল এটা বলেৰো গাড়ীত, আমি এইটো খবৰ পালোঁ। ৰাইট ফ্ৰম মোৰে টু চুৰাচান্দপুৰ আৰু চুৰাচান্দপুৰৰ পিছত আমি এইটো গাড়ী ফ'ল' কৰি আছোঁ। গাড়ী তাৰ পৰা ডিমাপুৰ আহিলে, ডিমাপুৰৰ পৰা গোলাঘাট ৰাস্তা দি হৈ আহি জাগী ৰোড ক্ৰছ কৰি সোণাপুৰ পালে। সোণাপুৰত আমাৰ স্পেচিয়েল স্কোৱাড লেড বাই আমাৰ জইণ্ট চি পি পাৰ্থ মহন্তা চাহাব ৱেইট কৰি আছিলে, এণ্ড আমাৰ কেইটামান গাড়ী গাড়ীৰ পিছফালে আহি আছিলে। চ' ইট ৱাজ এ প্ৰপাৰলি প্লেনড অপাৰেশ্যন। আপোনাৰ ডেশবৰ্ডৰ তলত, ডেশবৰ্ডৰ ভিতৰত আৰু যিটো টেইল লাইট থাকে, টেইল লাইট খুলি পেলাই টেইল লাইটৰ ভিতৰত, চ' টোটেল 100 বক্স, চব বক্সত আজিকালি চাবোনৰ বক্সাত ভৰ্তি কৰে হেৰইন, তো 100 বক্স ধৰা পৰিছে। লাষ্টত 1.323 কিলোগ্ৰাম হেৰইনটো কালি পোৱা গৈছে। চ' এইটো হ'ল এটা অপাৰেশ্যন। তাৰপিছত আমি ইহঁতৰ কুৱেশ্যনিং কৰি গম পালোঁ যে কাক হেণ্ড অভাৰ কৰিবলৈ আছিলে। চ' দুজনক গোটেই গুৱাহাটীত অপাৰেশ্যন চলিলে আৰু যি দুজনক হেণ্ড অভাৰ কৰিবলৈ আছিলে সি দুজনে ধৰা পৰিলে। এতিয়া ইহঁতৰ ফৰৱাৰ্ড লিংকেজেছ আমি চাই আছোঁ। এতিয়া কালি 6 জন এৰেষ্ট হ'ল এণ্ড 1 কিলো 323 গ্ৰামছ হেৰইনটো ৰিকভাৰী হ'ল। দিছ উড বি এবাউট হাউ মাছ পাৰ, দিছ ইজ এবাউট দ্য ভেল্যু অফ দিছ কনচাইনমেণ্ট ইজ এবাউট 9.25 কৰোৰ ৰুপিজ বেছড অন দ্য ইণ্টাৰনেশ্যনেল মাৰ্কেট ভেল্যু অফ 7 কৰোৰ ৰুপিজ পাৰ কেজি অফ হেৰইন। অৰ্থাৎ কল্পনা কৰক, 9 কোটিতকৈও অধিক টকাৰ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। পৰৱৰ্তী খবৰ, নদীবান্ধ সন্দৰ্ভত পৰ্যালোচনা কৰি আছে চৰকাৰে। ৰাইজৰ জীৱন সম্পত্তিৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ বাবে সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্মাণ কাৰ্য ভাল কৰাৰ বাবে NHPC সম্পৰ্কে আহ্বান জনাইছে চৰকাৰে। NHPCৰ জলবিদ্যুৎ প্ৰকল্পই নামনি অসমৰ প্ৰতি ভাবুকি কঢ়িয়াই অনা সন্দৰ্ভত এই মন্তব্য দাঙি ধৰিলে শক্তিমন্ত্ৰী বিমল বৰাই। বিগত 3 দিনে চৰকাৰে জলবিদ্যুৎ প্ৰকল্পটো সন্দৰ্ভত চৰকাৰে অব্যাহত ৰাখিছে চৰ্চা আৰু মন্ত্ৰীগৰাকীয়ে লগতে কয় যে বৰ্তমান ৰাজ্যখনে এটা নতুন যাত্ৰা আৰম্ভণিহে কৰিছে, গতিকে সকলোবোৰ ঠিক হৈ উঠিবলৈ কমেও 6-7 বছৰ লাগিব। মন্ত্ৰী বৰাই বিদ্যুৎ মাচুলৰ বিসংগতি স্বীকাৰ কৰি এই বিসংগতি লাহে লাহে আঁতৰ হ'ব বুলিও জানিবলৈ দিয়ে। আজি 4 বছৰ আগলৈকে আমাৰ গ্ৰাম্যাঞ্চলত বসবাস কৰা মোৰ দেন 30% ৰাইজৰ মাজত বিদ্যুৎ সংযোগ গৈ পোৱা নাছিল। আমাৰ চৰকাৰৰ উদ্যোগত প্ৰায় 24 লাখ নতুনকৈ আমি বিদ্যুৎ সংযোগ দিছোঁ। এতিয়া আকৌ এডিশ্যনেল সৌভাগ্য তাৰ জৰিয়তে প্ৰায় 4,80,000 এতিয়াও ৰৈ গৈছে। সেইসকল লোকক আমি সংযোগ দিবৰ কাৰণে চেষ্টা কৰিছোঁ। মই ভাবোঁ অহা 6-7 মাহৰ ভিতৰত সেইখিনি কামো হৈ উঠিব। স্বাধীনতাৰ এই 75 বছৰৰ পিছত আমাৰ গ্ৰাম্যাঞ্চলত বসবাস কৰা 35-40% মানুহৰ বিদ্যুৎ সংযোগেই নাছিল। গতিকে এইখিনি কাম আমি এতিয়াহে কৰিছোঁ।
गति के यार बहु आवपुरणी जब इनफ्रास्ट्राक्चार आसो आम बदल लगे तरण समय लगे आमारो लक्ष्य भल विजुली जोान धरा कि करोते मिनिमाम आठ दस बस समय तो लगे বিজ্ঞান প্ৰযুক্তিৰ দ্ৰুত উন্নয়নৰ যুগতো মানধাতাযুগীয়া কিছু প্ৰথাই যেন আধুনিক সমাজখনক গ্ৰাস কৰি ৰাখিছে বিৰূপ প্ৰভাৱ পেলাইছে গোলাঘাটতেই তেনে এটা ঘটনা সংঘটিত হ'ল য'ত গাহৰি পালন কৰাৰ বাবে সমাজ এখনে এঘৰীয়া কৰিলে এটা দুৰ্ভগীয়া পৰিয়ালক জীৱিকাৰ পথ বাছি এঘৰীয়া হ'ল এটা পৰিয়াল গাঁওবাসীৰে জুই পানীৰ সম্পৰ্ক পৰিয়ালটোৰ গোলাঘাটত গাহৰি পালন কৰি সমাশ্ৰিত এটা পৰিয়াল বিগত এবছৰে পৰিয়ালটোৱে সহ্য কৰি আহিছে বহু মানসিক নিৰ্যাতন গাঁৱৰ সকলো অনুষ্ঠানতে নিষিদ্ধ কৰা হৈছে পৰিয়ালটোৰ অংশগ্ৰহণ আনকি আত্মীয় মৃতকৰ সংস্কাৰ পৰ্বলৈও আমন্ত্ৰণ নাপালে দুৰ্ভগীয়া পৰিয়ালটোৱে এইটো ৰাইজে কি সিদ্ধান্ত দিয়ে সোনকালে এটা সিদ্ধান্ত দিয়ক কাৰণ এবছৰ ডিচিশ্যন এইটো ডিচিশ্যন ল'বলৈ এবছৰ সময় নালাগে প্লাছ কি হ'ল এতিয়া মোৰ আমাৰ ঘৰৰ বংশ মানুহ মৰিছে আজি 11 দিন তালৈও আমাক মতা নাই আমিতো তেনেকুৱা চোৱা যদি নিয়ম আছে তেতিয়া আমাকো উদ্ধাৰ কৰিব লাগিছিলে এইটোতো অপৰাধ নহয় তেনেকুৱা এটা এঘৰীয়া হৈছে ঢেকিয়াল নাথ গাঁৱৰ বিশ্বেশ্বৰ নাথৰ পৰিয়ালটো এই সম্পৰ্কত পৰিয়ালটোৱে শংকৰ সংঘৰ ঢেকিয়াল নাথ গাঁও প্ৰাথমিক শাখাৰ কাষ চাপিছে যদিও আজি পৰ্যন্ত নাপালে কোনো সুদুত্তৰ যাৰ ফলশ্ৰুতিত মানসিক চাপত দিন কটাবলগীয়া হৈছে অসহায় পৰিয়ালটোৱে উপায়টো নাই জীৱিকাৰ কাৰণে এইটো কৰিবই লাগিব আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংবিধানত আছে বুলি কৈ পেলাই গাহৰি পালন কৰিব নোৱাৰে আৰু আজি আজিৰ যুগত যদি এটা ল'ৰাই বা এজন যুৱকে গাহৰি পালন কৰিব নোৱাৰে মুৰ্গী পালন কৰিব নোৱাৰে ছাগলী পুহিব নোৱাৰে গৰু পুহিব লাগে কিবা ডাক চমেপাৰ কৰিব লাগিব নেকি তেতিয়াহ'লে আমিতো বেয়া কাম নাই কৰা কাৰোবাৰ কিবা নৰহত্যা লিখা অপৰাধটো নাই কৰা আমি এতিয়া শংকৰ সংঘৰ উৰ্ধতন কৰ্তৃপক্ষই ইয়াৰ সুবিচাৰ কৰিব বুলি আশাবাদী ভুক্তভোগী পৰিয়ালটো গোলাঘাটৰ পৰা ইউনিছ আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সঁচাকৈ আচৰিত যেন লগা ঘটনা যে গাহৰি পালন কৰাৰ বাবে এই পৰিয়ালটোক এঘৰীয়া কৰি ৰখা হৈছে বিগত এটা বছৰ ধৰি যথেষ্ট দুৰ্ভোগ ভুগি আহিছে পৰিয়ালটোৱে পৰৱৰ্তী খবৰ বৰাকত সংগঠন শক্তিশালী কৰাত এতিয়া ব্যস্ত হৈ পৰিছে তৃণমূল কংগ্ৰেছ শিলচৰৰ প্ৰাক্তন সাংসদ সুস্মিতা দেৱৰ নেতৃত্বত তৃণমূল কংগ্ৰেছত যোগদান কৰিছে সি 300 গৰাকী লোকে কংগ্ৰেছ ত্যাগৰ কাৰণো লগতে ব্যাখ্যা কৰিলে সুস্মিতা দেৱে মমতা দিদিৰ নেতৃত্বত অসমত তৃণমূলৰ ভেটি সুদৃঢ় কৰিবলৈ সুস্মিতাৰ জোৰদাৰ কুচকাবাজ প্ৰাক্তন সাংসদ সুস্মিতা দেৱৰ তৎপৰতাত দেওবাৰে শিলচৰত তৃণমূল কংগ্ৰেছ দলত যোগদান কৰিলে 300 শতাধিক লোকে যোৱা 16 আগষ্টত কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছিল প্ৰাক্তন সাংসদ সুস্মিতা দেৱে বৰাকৰ পৰা বিজেপিক উৎখাত কৰাটোকে মুখ্য উদ্দেশ্য হৰগত কৰি তৃণমূলত যোগদান কৰা বুলি সদৰি কৰে সুস্মিতা দেৱে আমি বলবো যে আসামের দরকার আছে গণতান্ত্রিক দেশে দরকার আছে একটা নতুন দলের আর আমরা সব জাতি ধর্ম ভাষাকে সমচোখে সমানভাবে দেখি এইভাবেই আমরা আসাম আর বাকি উত্তর পূর্বাঞ্চল স্টেটে যাব এবং আমার বিশ্বাস যে অল ইন্ডিয়া তৃণমূল কংগ্রেস একটা জাতীয় পার্টি হিসাবে আগামী দিনে কাজ করবে ইফালে দেওবাৰে শিলিগুৰিত উপস্থিত হোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় সুস্মিতা মমতাৰ এই কুচকাবাজে কংগ্ৰেছ আৰু AIDFৰ ভোট বেংকতহে ভাঙোন আনিব বিজেপিৰ একো ক্ষতি নকৰে ইয়াৰ সৈতে সময় হ'ল বাতৰিৰ পৰা বিদায় লোৱাৰ ধন্যবাদ Strong hai Maithan Oh Maithan Flexible hai Maithan Mittal Bada samajhdar Nirmanor Mandanda Maithan
Python.